মাঘ, ফাগুন, স্রোত। ও গণকাবি কোনফালে? ও দেনা না পাও না। এ ঘনশ্যাম, তারিখৰ পাছত তারিখ, আজি বা কি হয়? ও মোৰ নাম শুনিলে গৰুৰ পুক মৰে। আজি ঘনশ্যামে কেনেকৈ টকানি দিয়ে চাম নহয়। এ হল আৰু, ও এজনীক দেখিলো যেতিয়া আজি টকা নোপোৱাটো খাটাং। হে হনুমান, ও তুমিহে জানা। ঐ এইটো চাচোন, কিবা খেলি মেলি লাগি আছে। ঐ ফাটি আছে আকৌ। এ বদলাই ল'ব লাগিব তেতিয়াহ'লে। ঐ ৰংমন, কিবা চিন্তা কৰিছনে? কথা এটা চিন্তা কৰি আছো। এই ইন্দ্ৰাণী চাইড কাক নুচুম? কিয়, কাকলি আছে নহয়? কাকলি আছে, কিন্তু তাইৰ নাচত কিবা এটা কমি আছে। এই ইন্দ্ৰাণীজনী ইমান সোনকালে কিয় বেয়া হ'ব লাগে? ঐ হেমন্ত, চাহ হয় দাখন দেচোন। যেতিয়া প্ৰেমত পৰিবি তেতিয়াহে গম পাবি বিয়াৰ প্ৰয়োজন কিমান। তহঁতে মেইন কথা বা ফালৰি কাটি বেলেগ কৰিবলৈ গুচি যাওঁ। এৰা, নতুন ছোৱালী এজনী বিচাৰি উলিয়াবই লাগিব, বুজিছ? ঐ, যি কৰ ভাবি চিন্তি কৰিবি, তহঁতক কেতিয়াও চান্স দিব নোৱাৰি। এৰা, নতুন ছোৱালী এজনী বিচাৰি উলিয়াবই লাগিব, কিন্তু ক'ত পাম? মই আজিকালি ঘৰত নাথাকো নহয়, ডিব্ৰুগড়ত চাকৰি পোৱা ছমাহ মানেই হ'ল। চাকৰি? তেতিয়াহ'লে কওকচোন। সেইকাৰণেহে মই তোক গাঁৱত নেদেখা হ'লো। এৰা, হেৰি নহয়, অঁ কওক। ঐ, তোক প্ৰাইভেট নে চৰকাৰী? এ বাৰু, সেইবিলাক বাদ দে, লাজ কৰিব নালাগে। তাৰ বাৰু দৰমহা কিমান? দৰমহা 8000। 8000? অঁ, বঢ়িয়া বঢ়িয়া বঢ়িয়া, ভেৰি গুড ভেৰি গুড। হেৰি নহয়, তোৰ বাৰু কিবা প্ৰেমিকা চেমিকা আছে নেকি? প্ৰেমিকা? কি যে কয় আৰু। নাই নাই, সেইবিলাক চা, এ মোৰ প্ৰফেশ্যনৰ ভিতৰত পৰে। তই লাজ নকৰি কথাটো নিশুনকৈ কৈ দে, আছে নেকি? নাই নাই দাইটি, একেবাৰে নাই। এ কিবা মদ পানী? সেইবিলাক মই মুখতে নিদিওঁ। অ' তেতিয়াহ'লে হৈ যাব। তেতিয়াহ'লে আছে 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 কি আছে? গৌৰী সাগৰৰ এই থানু মাষ্টৰৰ সৰু জুমিয়ে এই বি এ আয়ো ইংলিছৰ বঢ়িয়া চেহেৰা দেই। এটা ককাই মাক আৰু বাপে, আচ্ছা এ মই ফিটিং কৰি দিম মই এইটো। কিন্তু তাহাঁতি মই বুজাই নাই। এ ক'ত বুজিবি, তোৰতো 27 বছৰ হৈ গ'ল। এ তেতিয়াহ'লে তোৰ বিয়া পাতিব পৰা বয়স হৈ গ'ল। চা, এটা কাম কৰ, তই দেউতাৰ কথাটো কবি। কবি মানে মই দেউতাৰ লগত এই কথা সম্পৰ্কত মই এটা আলোচনাত বহিব লাগিব। হ'ব, বিয়া পাতিবলৈ মন আছেনে নাই? লাজ কৰিব নালাগে, লাজ কৰিব নালাগে, মই চব ফিটিং কৰি দিম। হে, এটা কাম কৰ, এ তই মোক আগতীয়াকে এই চিকিউৰিটি মনি হিচাপে তই 2000 ৰুপিজ এটা তই মোক দি থলে নিশ্চিন্ত হৈ থাকিব পাৰিবি। হ'ব, ঠিক আছে দাইটি, তেতিয়াহ'লে আপুনি আমাৰ ঘৰলৈকে যাব, দেউতাৰ লগত বহি কথাটো আলোচনা কৰিম। হ'ব, হ'ব, মই মেনেজ কৰি দিম, যা। তেতিয়াহ'লে মই গৈ থাকোঁ। যা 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 যা, এ মই যাবলৈ আহিছোঁ। আপুনি তেতিয়াহ'লে আহিব, ঘৰলৈকে যাম, মই এফালৰ পৰা আহোঁগৈ। দেই, বাছৰ কাৰণে ৰৈ আছোঁ। অঁ ঠিক আছে, ঠিক আছে। পাই গ'লো নহয়, পাই গ'লো, আৰু এটা কেছ মোৰ ফিটিং। তুমি কিছুমান কথা মানা আৰু নামানা, আজি দেউতা মৰাৰ দিনটোতে তুমি বাহিৰলৈ ওলাই যাব লাগেনে? হলেও কেতিয়াবা কিছুমান নিয়ম ধৰা বন্ধাৰ মাজত মানিব লাগিবই। মোৰ বাইদেউ এজনী, তাই লৰা এটা হৈছে, এতিয়া খবৰ নললে তাই বেয়া নাপায় জানো? আজি নোযোৱা হলেওতো হয়। হে তেৰি, মই নাযাওঁ দেই। কি হলনো? হয় জনী দেখা নাই, যাত্ৰাৰ সময়ত দেখিলে এক্সিডেণ্ট হ'ব পাৰে। এই মানুহটো যে আৰু কিন্তু নাকান্দিবি মাজনী, এইবোৰ আমাৰ ভাগ্যৰ লিখন। তই জন্ম হোৱাৰ কাৰণে গাঁওখন আৰু ঘৰখন ধ্বংস হোৱা বুলি তেওঁলোকে বিশ্বাস কৰে, কিন্তু মই জানো
এই সময়ত গাঁওখনত মহামাৰীয়ে দেখা দিছিল। এই অন্ধবিশ্বাসবোৰ এদিন দূৰ হ'ব মাজনী, আৰু সেই কথাবোৰত লাগি তই মনটো বেয়া নকৰিবি মা। বিয়া পাতি জুতি লবি কেথা কম্বলৈ, কেথা কম্বলৈ, ঐ ঐ কেথা কম্বলৈ, ডেকা গাভৰুৱে বিয়া পাতিলে সংসাৰ বাঢ়ি যায়, ঐ সংসাৰ বাঢ়ি যায়, ঐ সংসাৰ বাঢ়ি যায়, অবৈধ সম্পৰ্ক কৰিও বহাব পাৰি, ঐ টেনচন নাথাকে, ঐ টেনচন নাথাকে, ঐ টেনচন নাথাকে, ঐ টেনচন নাথাকে, ঐ ঐ অকমান খাবি নেকি? ঘূৰ অনৰ্থক হ'ব, ঘূৰ অনৰ্থক হ'ব। সাত হাত ঠিকে আছে। সাত হাত মানে হেৰৌ, সি মদৰ পৰা সদায় সাত হাত আঁতৰত থাকে। কামো যে যোৱা আৰু তহঁতে মদ খাই ফূৰ্তি কৰ, যি কৰ কৰ, তাত মোৰ আপত্তি নাই। মই অকলশৰীয়া মানুহ জানো, দেখোন বৰ্তা চাকৰি সূত্ৰে বাহিৰতে থাকে, মই গোটেই সা সম্পত্তি চকীদাৰৰ চকুহে দি আছো, গতিকে মদ খাই ফিটিং হোৱাৰ পাছতো চব বস্তু চিজি লগাই থৈ যাবি, নহ'লে টেনচন নল'বি অৰুচ, সকলো ঠিক ঠাক কৰি থৈ যাম, তই খালি আমাৰ দলটোৰ কাৰণে এজনী টিপ টপ ধুনীয়া নাচনী ফিটিং কৰ, তই যে মন নাখাৱ সেইকাৰণে তোকে দায়িত্ব দিলোঁ। ভাল ছোৱালীজনী বিচাৰি উলিয়াবই লাগিব, আমিও নিবিচৰা নহয়, তাই বা ক'ত আছে, তোৰ ঢোলৰ চাপৰ কঁকাল ভাঙিবলৈ। আমাৰ দুখৰ কথা কি কবি অ বোপাই, মৌবাৰ মনত দুখ লাগি আছে অ। দেউতাই কয় মানুহে দুখ কৰিব নাপায়, সেইকাৰণে মই ঢোল বজাই থাকো। মৌবা মই যাওঁ দেই, যাওঁ। ৰচুন মোৰ সময় নাই, ৰচুন মই অমংগলীয়ানী কিয়, মোক দেখিলে গাঁৱৰ ৰাইজৰ যাত্ৰা নাস্তি হয় নেকি, মোক কুলক্ষণীয়া বুলি কিয় হাঁহে,